নমস্কাৰ, মোৰ নাম শ্ৰী পল্লৱী শইকীয়া। অসম ৰাজ্যিক গ্ৰামীণ জীৱিকাৰ অভিযানৰ অন্তৰ্গত উজনি ব্লক উন্নয়নখণ্ড 1 নং ৱাৰ্ড জনকল্যাণ মহিলা আত্মসহায়ক গোটৰ মই এগৰাকী সদস্যা। আৰু মোৰ ভিঅ'টো নাম হ'ল মিলিজুলি গ্ৰাম্য সংগঠন আৰু CLF টো নাম হ'ল ব্ৰহ্মপুত্ৰ। 2014 চনতে মই গোটত অন্তৰ্ভুক্ত হৈছিলোঁ আৰু তাৰ আগত মোৰ ঘৰখনৰ আৰ্থিক অৱস্থা ইমান ভাল নাছিল। তাৰপিছত 2016 চনত মই 50,000 টকা ঋণ হিচাপে মই মিলিজুলি গ্ৰাম্য সংগঠনৰ পৰা লৈছিলোঁ আৰু সেই টকাৰে মই খেতি পথাৰত ব্যৱহাৰ কৰিছিলোঁ আৰু সেই খেতিপথাৰত ব্যৱহাৰ কৰি সেই পইচাৰ পৰা মই বহুত লাভৱান হৈছিলোঁ আৰু হোৱাৰ পিছত মই সেই টকাৰে ঋণ পৰিশোধ কৰিলোঁ আৰু লগতে মোৰ ঘৰখনৰ উন্নতিৰ পথলৈ আগুৱাই আহিলোঁ। আভ্যন্তৰীণ ঋণ হিচাপে মই আকৌ 50,000 টকা ল'লোঁ। সেই 50,000 টকাৰে দুজনী মই জাৰ্চি গৰু কিনিলোঁ। জাৰ্চি গৰু দুজনীয়ে বৰ্তমান এতিয়া মোক 14 লিটাৰকৈ গাখীৰ দিয়ে আৰু সেই গাখীৰ বিকি মই মাহিলী 21,000 টকা পাওঁ। পুনৰ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকাৰ অভিযানৰ জৰিয়তে বেংক ঋণ হিচাপে আমাৰ গোটে 5 লাখ টকাৰ পাবলৈ সক্ষম হৈছিলোঁ আৰু সেই গোটৰ আভ্যন্তৰীণ ঋণ হিচাপে মই 2 লাখ টকা লৈছিলোঁ। সেই 2 লাখ টকাৰে মই এটা ধান মৰা মেচিন আনিছিলোঁ, ফিচাৰী উন্নতিকৰণ কৰিছিলোঁ আৰু ৰবি শস্য ঘেঁহু মটৰ জাতিলাও বেঙেনা আদি খেতি কৰিছিলোঁ। যেনে আৰু বাৰিষাৰ ছিজনত আমাৰ কেৰেলা জিকা জাতিলাও ৰঙালাও সকলো ধৰণৰ খেতি আমাৰ ঘৰত কৰা হয়। মই আত্মসহায়ক গোটৰ সদস্য অন্তৰ্ভুক্ত হোৱাৰ পৰাই মই কিদৰে জৈৱিক পদ্ধতিৰে খেতি কৰিব পাৰে তাৰ ওপৰত প্ৰশিক্ষণ পাইছোঁ আৰু তাৰ ওপৰতে মই মটৰমাহৰ খেতি, ঘেঁহু বেঙেনা কবি জাতিলাও সকলো ধৰণৰ খেতি কৰিছোঁ আৰু তেনেদৰে মই ছাগলী পালন, হাঁহ পালন কৰিছোঁ আৰু তাৰ পৰা মই বহুতো লাভান্বিত হৈছোঁ। ইয়াৰ জৰিয়তে বছৰি প্ৰায় মই 5 লাখ টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছোঁ আৰু সেই পইচাই মই ঘৰখন সুচাৰুৰূপে পৰিচালনা কৰিছোঁ। সেয়েহে অসম চৰকাৰ, অসম ৰাজ্যিক গ্ৰামীণ জীৱিকাৰ অভিযানৰ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ।